হয়, ইতিমধ্যে মই উপস্থিত হৈছোঁ এই গহপুৰৰ কুঁহিমাৰীত। আৰু বিশেষকৈ ক'ব লাগিব যে ৰাঙলিয়াল পঞ্চায়তৰ কুঁহিমাৰী আন এক সংকটে দেখা দিছে। বিশেষকৈ যি ব্ৰহ্মপুত্ৰ বাঢ়নী পানী, এয়া সমগ্ৰ গাঁওখন বুৰাই পেলাইছে। তাৰ সমান্তৰালকৈ কিন্তু দেখিব পোৱা গৈছে মেটেকাও ভৰি পৰিছে। পানীৰ লগত মেটেকা আহিছে, মোৰ লগত আছে কেমেৰাপাৰ্চন বিটু, মই দেখিবলৈ কৈছোঁ। এনেধৰণে প্ৰত্যেকৰ ঘৰত এতিয়া মেটেকা আহি সোমাইছেহি, আৰু যাৰ ফলত কিন্তু তেওঁলোকে এতিয়া এই মেটেকা চাফা কৰা দেখা পোৱা গৈছে। আৰু যদিহে এনেধৰণে মেটেকাই হেঁচা মাৰি ধৰে, তেতিয়াহ'লে তেওঁলোকৰ কাৰণে আন এক বিপদ আহিব আমি দেখুৱাই আছোঁ। আৰু মই পুনৰ দেখিবলৈ কৈছোঁ, এয়া হৈছে গহপুৰৰ কুঁহিমাৰী অঞ্চলৰ দৃশ্য। ইয়াত বানপানী সোমাইছে, কিন্তু বানপানীৰ লগতে আহিছে মেটেকা। একাংশ মহিলা আছে, মই সুধিব বাইদেউ কওকচোন কিমান অসুবিধা আছে? বহুত অসুবিধা আছে, মেটেকাৰ পৰা ওলাব নোৱাৰে, সোমাব নোৱাৰে, দোকান বজাৰ কৰিব নোৱাৰে, ঘৰত নাই চাউল পাত নাই তেল তুল, এতিয়া আনিবলৈ যাব নোৱাৰে, মেটেকাৰ পৰা ওলাব নোৱাৰে, মেটেকা মানে ভৰি হাত নোহোৱা জেগা আহি কেপি কেপি সোমাই গৈছে। ক'ৰ পাইছে, উজাই পিনে পৰা আহিছে, ক'ৰ পাইছে নাজানো আৰু, কিন্তু আহিছে আৰু ঘৰত সোমাইছেহি হয় আৰু। ঘৰত গোটেই মানে দুৱাৰমুখলৈকে মেটেকা, নাও ওলোৱাবও নোৱাৰি, নাও সোমাবও নোৱাৰি, মেটেকাৰ পৰা ওলাবও নোৱাৰি, সোমাবও নোৱাৰি। যদি কেঁচা ঘৰটো ভাঙি, কেঁচা ঘৰলৈতো ভাঙিয়ে পেলাব, এতিয়া পকা ঘৰ যা যা পকা ঘৰ আছে আছে, আমাৰ বাৰু কেঁচা ঘৰ, আৰু আমাৰ ঘৰ বাৰু ভঙা নাই, কিন্তু পেনি কেনেকৈ মেটেকা হৈছে আৰু, হেঁচা হেঁচ মেটেঙা ঠেলিব নোৱাৰি, মেলিব নোৱাৰি বতাহত। আৰু সাপ বেংক কিবা, সাপ বেংক মানে সাপৰ পৰা মানে কাং জাল দিছে, সাপৰ ভিতৰত মানে গোন্ধত সাপ মৰি আছে, গোন্ধত ভিতৰ সোমাব নোৱাৰি, লোকৰ ঘৰত ভাত খাইছোঁগৈ। মেটেকাই গোটেই ঘৰ ভৰি পেলাই পৰিছে, কি কওঁ কি ক'ম, এতিয়া পানীত এতিয়া মেটেকা পানীয়ে সমানা আহিছে, আৰু মানুহৰ এতিয়া অসুবিধা, ওলাব সোমাবও নোৱাৰি, আৰু তাৰ ওপৰত বতাহ ধুমুহা মাৰিলেও ঢৌ মেটেকা, এইফালে পোৱালি আছে সৰু সৰু, সেই লৈ পিনে সেই সাগৰৰ মাজতে আছোঁ আৰু পোৱালিকেইটা লৈ পিনে। পানী হ'ল এতিয়া 2-3 মাহমান, ব্ৰহ্মপুত্ৰ পানী, আৰু বতাহ মাৰিলে মানুহটো ইয়াত থাকিবলৈ কোনো সাহেই নাই, পোৱালিৰ সৈতে ঢৌ ধেৰ আহে, আৰু এনেকুৱা পানীত এনেকুৱা জলা যমুনাত আছোঁ, ৰাস্তা পদূলি ক্লিয়াৰ নাই মানুহ, আৰু ল'ৰা ছোৱালীকেইটা আহে, য'লৈ যাম ল'ৰা ছোৱালীকো লৈ যাব লাগিব, তোতে আৰু থৈ গ'লেতো ল'ৰা ছোৱালীটো আহি নাপামহিয়ে, এনেকুৱা শাস্তিত সেয়া আছোঁ আৰু, কি কৰিব উপায় নাই। হয় নিশ্চয়, মই কেমেৰাত দেখুৱাব কৈছোঁ, মোৰ কাষতে থকা এখন ঘৰ, এয়া কেঁচা ঘৰ দেখিব পোৱা গৈছে যে ইতিমধ্যে মেটেকাই এই গোটেই ঘৰটো হেঁচা মাৰি ধৰিছে। আৰু বিশেষকৈ এই অঞ্চলত কিন্তু ব্ৰহ্মপুত্ৰৰ যি পানী আহিছে, কিন্তু পানীৰ সমান্তৰালকৈ এনেধৰণে মেটেকাই হেঁচা মাৰি ধৰিছে, আৰু এইসকল লোকৰ কাৰণে আন এক বিপদে দেখা দিছে। মুঠতে ক'ব লাগিব যে কুঁহিমাৰী অঞ্চলত কিন্তু ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানীয়ে এয়া কিন্তু সমস্যাৰ সৃষ্টি কৰিছে।